future officers. Welcome to Career Class Daily Newspaper Editorial Analysis. য'ত আমি ডিসকাস কৰোঁ প্ৰতিদিনে significant editorial সমূহ যিহেতু APSC মেইনছ আহি আছে সেই সন্দৰ্ভত এনেকুৱা ধৰণৰ editorial সমূহে আপোনালোকক যথেষ্টখিনি ইনসাইটস প্ৰভাইড কৰিব। অলৰাইট ওকে সো ফাৰ্স্ট কন্টেন্ট সমূহলৈ যাওঁ আমি আজি কি টপিক কভাৰ কৰিম আমি ফাৰ্স্ট টপিকটো লৈছো দা আসাম ট্ৰিবিউনৰ পৰা যেহেতু কালিৰ পৰা নতুন ক্ৰিমিনেল লজ ফোৰ্সত আহিছে সো দিস ইজ গোইং টু বি এ ভেৰি সিগনিফিকেন্ট টপিক সো আহিব লগিয়া নেক্সট যিমানখিনি এক্সামস হওক তাত কিন্তু এনেকুৱা টপিকস বিলাক বহুত ইম্পৰ্টেন্ট হৈ পৰিলে সো এতিয়াৰ পৰা আপোনালোকে আৰু বেছি অকমান কষ্ট কৰিব লাগিব আৰু নিজৰ ষ্টক অফ নলেজটো এক্সপান্ড কৰিব লাগিব অলৰাইট সো ইয়াত আমি বুজিম যে এই ক্ৰিমিনেল লজ বিলাকৰ কি প্ৰভিজনস আছে কোন সমূহ লজ ৰিপ্লেস কৰা হৈছে আৰু কিবা কনসাৰ্নস আছে নেকি হে গুটেখিনি আমি চালি জাৰি চাবলৈ চেষ্টা কৰিম অলৰাইট দ্বিতীয় যেটো টপিক হয় হেতু PIB পৰা লোৱা হৈছে দ্যাট ইজ ইণ্ডিয়াজ গ্ৰীণ এনাৰ্জি ট্ৰানজিশন সো এই টপিকটো যথেষ্টখিনি গুৰুত্বপূৰ্ণ কঢ়িয়াই আনে কাৰণ চাওক আমি ভাবি আছো যোৱা বছৰ যে লাইফ মিশন হওক বা পঞ্চামিত ষ্ট্ৰেটেজি হওক আমাক হয়তো জিএছ পেপাৰ 3 ত সুধিব পাৰে অলৰাইট কিন্তু আমাক ক'ত সুধিলে জিএছ পেপাৰ 5 ত সুধিলে দেখিছে যিহেতু এনাৰ্জি হওক ৰাইট আৰু যি এনাৰ্জি ব্লাক যিহেতু বিশেষকৈ গ্ৰীণ এনাৰ্জি কথা যদি আমি চাওঁ which is directly related to the environmental conservation right so যেনেকৈ climate change হৈ আছে সেই ক্ষেত্ৰত গ্ৰীণ এনাৰ্জি বহুতখিনি গুৰুত্বপূৰ্ণ ভূমিকা আছে সেই সন্দৰ্ভত ভাৰত কত ষ্টেণ্ড কৰি আছে কি আজিৰ দিনত আমি ট্ৰানজিশন কৰিবলৈ সক্ষম হৈছো সেই গুটেখিনি ইম্পৰ্টেন্ট ডাটা কিছুমান দিয়া হৈছে which will be very beneficial as far as our mains is concerned so হেখৰ লগে চাব alright So let's move on to our first topic. Our first topic to lua hoise the Assam Tribunal opera. New criminal laws came into force. Alright, so this topic is important from GS paper to government policies hondobot logote GS paper 3. Alright, so yapa ami ki gom pam je 3 new criminal laws came into effect across the country from Monday. Orthat joa kalir pra 1st of July hetu mono rakhibo bringing widespread changes in India's criminal justice system and ending colonial era laws. Right, so auto dine ami dehisu colonial era laws homuhe choli asile কিন্তু আজি চাওক কিমান বেছি টেকনলজিক্যাল এডভান্সমেন্ট হৈছে সো যিখিনি ক্ৰাইম ৰিলেটেড ডাইনামিক্স সমূহ বহুত চেঞ্জ হৈছে সেই অনুপাতে আমাৰ লজ খিনিও তেনেকৈ এলাইন হ'ব লাগিব ৰাইট সো এতিয়া কোৱা হৈছে ন কাৰ্টেইন ফলছ অন ব্ৰিটিছ এৰা লজ অলৰাইট সো এতিয়া আমি ভালকে বুজিম So ইয়াৰ বিষয়ে অকমান ভালকে চালে আমি গম পাম the three new criminal laws which will come into effect from 1st July alright Bharatiya Nyaya Samhita 2023 that's Bharatiya Nagarik Suraksha Sanhita and Bharatiya Sakshya Adhiniyam 2023 right so these three criminal laws will replace Indian Penal Code of 1860 a black kintu date mono rakhibo de karon kitiba hoyto UPSC hok ba EPSC hok prelims hot কিছুমান হয়তো statement wise question দি দিব পাৰে alright so the code of criminal procedure CRPC যেটো হয় that is of 1973 and the Indians Evidence Act of 1872 ঠিক আছে এটো মনত ৰাখিব আৰু এটা ইম্পৰ্টেন্ট কথা এই প্ৰভিজনটো মনত ৰাখিব দে বহুত ইম্পৰ্টেন্ট ইয়াত কি কোৱা হৈছে if the date of offense committed falls before July 1st then the case will be filed under the old laws অৰ্থাৎ 1 জুলাই পূৰ্বে যদি কিসমান ক্ৰাইম কৰা হৈছিলে আৰু হে ক্ৰাইমটো যদি ক্ৰিমিনেল প্ৰসিডিয়াৰ ইত্যাদি চলিব হয়নে সো সাপোজ কোনবাই কাবাক মাৰ্ডাৰ কৰিছে সো কি ভিত্তিত তেওঁ জেলত অনা হ'ব কেনেকুৱা বেল প্ৰসিডিয়াৰ থাকিব ৰাইট সো কি এভিডেন্স থাকিব হে গুটেখিনি ওল্ড লজৰ মতেই হ'ব হয়নে সো এটো মনত ৰাখিব কাৰণ এইবিলাক হয়তো এনেকে টুইষ্ট তেওঁলোকে দি দিব পাৰে বিশেষকৈ APSC আজিকালি খুব এনেকুৱা টুইষ্ট কিছুমান দিয়ে So this is because the new laws didn't exist when the crime happened or that is before the 1st of July. Alright, so eto mone rakhibo bahut important eta provision hoy eto. Alright, so এতিয়া আমি বুজো যেহেতু ইন্ডিয়ান পেনেল কোড অফ 1860 কাক ৰিপ্লেস কৰিছে ভাৰতীয় ন্যায় সংহিতা ভাৰতীয় ন্যায় সংহিতা বিলে কাক ৰিপ্লেস কৰিছে ইন্ডিয়ান পেনেল কোড অফ 1860 alright so it will have 358 section instead of 511 section alright so অকমান কমাই দিয়া হৈছে অকমান বেছি holistic কৰি দিয়া হৈছে লগতে যেটো ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা that is CRPC it is replaced by Code of Criminal Procedure of 1973 alright so এই ব্লাক কিন্তু বহুত ইম্পৰ্টেন্ট হয় alright so পৰাপক্ষত মনত ৰাখিবলৈ চেষ্টা কৰক আৰু যেটো ভাৰতীয় সাক্ষ্য
second bill 2023 এইটো কাক ৰিপ্লেচ কৰিছে Indians Evidence Act of 1872 it will have 170 section instead of 166 sections in the IEA alright আৰু এটা কথা ইয়াত অমিত শাহে কৈছে এইখিনি আপোনালোকে জাস্ট থুলমুলকে ভাবি মনত থৈ দিয়ক the new laws have been framed keeping in mind three basic principles এই তিনটা বেসিক প্ৰিন্সিপলছ আপোনালোকে মনত থব পাৰে কাৰণ যেতিয়া এনেকুৱা ৰিলেটেড প্ৰশ্নসমূহ আহে আৰু আপোনালোকে এইখিনি কথা যেতিয়া কৈ দিব সো বহুতখিনি আনসাৰটো এনহেন্স হৈ পৰে সো এই তিনটা যেটো বেসিক প্ৰিন্সিপল হয় দ্যাট ইজ সিভিল লিবাৰ্টি of citizens দ্বিতীয়তে human rights and equality alright so এই তিনটা প্ৰিন্সিপলক মনত থৈ এই নতুন ক্ৰিমিনাল লজ সমূহ আনিছে alright so the current British laws have to scope for justice punishment is seen as justice alright so এইখিনি কথা আমি গম পালো এতিয়া আমি চাও এই যে IPC হক CRPC হক এভিডেন্স এক্ট হয় একচুয়ালি হয় কি হয়নে সো হেখিনি আমি জানিব লাগিব তাৰ পিছতহে আমি এতিয়া নতুন প্ৰভিজনস কি আনিছে হেখিনি বুজিবলৈ চেষ্টা কৰিম alright so যেটো ইন্ডিয়ান পেনেল কোড হয় it is primary criminal code of India alright so it was enacted in 1860 during the British colonial period the IPC provides a comprehensive list of criminal offenses and their respective punishment alright so আজি আপুনি যদি দেখিছে কোনবাই হয়তো এই ডকাইতি কৰিলে কবাত এইটা যে হে ডকাইতি কৰিলে তাৰ কি পানিশমেন্ট হ'ব কি কথা হ'ব হে গুটেখিনি IPC এ দিয়ে অলৰাইট সো কি ভিত্তিত তেওঁ কেতিয়া আমি জেলত ভৰাম হয়নে সো তাৰ ফাৰ্দাৰ কেনেকুৱা ধৰণৰ প্ৰসিডিংস হ'ব আৰু হে কি এভিডেন্স আনা হ'ব ৰাইট সো তেনেকে আসলতে এটা প্ৰসেস চলে তেনেকে ক্ৰিমিনাল জাস্টিস সমূহ দিয়া হয় সো ইতিয়া যে হে অফেন্সটো কৰিলে কিবাটো পানিশমেন্ট পাব সো হে পানিশমেন্ট ব্ল্যাক ইন্ডিয়ান পেনেল কোডৰ অন্তৰ্গতত আহে অলৰাইট যে ডকাইতি কৰিলে হয়তো 7 বছৰ জেল কৰি দিছে বা কিবা এটা পেনাল্টি দিব লাগিব হয়নে সো এইখিনি বা কোনবাই মাৰ্ডাৰ কৰিছে সো হয়তো তেওঁ সেন্টেন্স দি দিব পাৰে ৰাইট বা লাইফ ইমপ্ৰিজনমেন্ট দি দিব পাৰে সো দ্যাট ফলস আন্ডাৰ দ্য ইন্ডিয়ান পেনেল কোড অলৰাইট সো অফেন্সেস এগেইনষ্ট দ্য ষ্টেট যেনে ধৰক treason বা sedition so sedition to খুব ইউজ কৰা হৈছিল 124 আপোনালোকে নিশ্চয় শুনিছে সাকে হয়নে সো আগৰ দিনতো গভৰ্নমেন্টে খুব এবিলাক ইউজ কৰি আছিল বা ব্ৰিটিছ সকলো খুব সেডিশনৰ গাৰ্বটো লৈ কিনি বহুত মানুহক আসলে জেলত ভৰাই থৈছিল সেডিশন মানে কি সেডিশন মানে হৈছে যেতিয়া আমি ষ্টেটৰ এগেইনষ্টত কোনবাই ইগনাইট কৰিবলে ৰিবেল কৰিবলে হে পপুলেশন সমূহক বা সিটিজেনছ সমূহক ইগনাইট কৰে দ্যাট ইজ সেডিশন অলৰাইট টু ৰিবেল এগেইনষ্ট দ্য ষ্টেট alright that's offenses against the public tranquility that is riots or affray তাৰপিছত offenses against persons যেনে ধৰক murder hall assault hall rape hall offenses against property for that theft burglary তাৰপিছত robbery right আৰু offenses relating to documents and property marks যদি some forgery হক counterfeiting হক এইবিলাক আসলতে গুটে কি ভিত্তিত কাবাক আমি শাস্তি দিব পাৰো হে গুটেখিনি ইন্ডিয়ান পেনেল কোডে ডিস্টিংগুইশ কৰে alright so এতিয়া আপোনালোকে বুজি পাইছে সাকে what is Indian penal code দ্বিতীয়তে আমি যদি চাও code of criminal procedure এতিয়া যে হে ব্যক্তিজনে এটা ক্ৰাইম কৰিলে হে ক্ৰাইমটো কৰোতে তেওঁ যে আমি এটা পানিশমেন্টটো দিম কি প্ৰসিডিউৰ অন্তৰ্গত দিম হে that will fall under code of criminal procedure the code of criminal procedure enacted in the year 1973 outlines the procedural aspect দেখিছেনে procedural aspect কাবাক যে এতিয়া আমি জেলত ভৰাম বা তেওঁ কাকো বেলেকলে নিব লাগিব সো ম্যাজিষ্ট্ৰেটৰ কিবা কিবি হয়তো permission লাগিব that will fall under CRPC alright so it details the processes for the investigation of crime the apprehension of the suspect and the collection of evidence and conduct of trials ইয়াৰ ভিতৰত যদি আমি key elements চাও investigation so police procedures for investigation crime including FIR hawk right so গুটেখিনি অন্তৰ্গতত পৰে লগতে বেইলৰ ক্ষেত্ৰত সে বেইল যে লবলে আহে তা কি provisions হ'ব পাৰে কিছুমান হয়তো নন বেইলেবল অফেন্স হয় right কিছুমান বেইলেবল অফেন্স হয় সো হে ক্ষেত্ৰত গুটেখিনি mechanism homo CRPC অন্তৰ্গতত আনা হৈছে তাসো trial procedure so steps involving in conducting trials including examination of the witness and presentation of the evidence taso appeals joti ami sao process for appealing decisions to the higher courts so all these elements falls under CRPC all right
এতিয়া যদি আমি এতিয়া ইণ্ডিয়ান এভিডেন্স এক্টৰ ক্ষেত্ৰত চাওঁ, দ্য ইণ্ডিয়ান এভিডেন্স এক্ট ইনেক্টেড ইন দ্য ইয়াৰ 1872 ৰেগুলেটছ দ্য ৰুলছ অফ এভিডেন্স ইন ইণ্ডিয়ান কোৰ্টছ। এতিয়া ছাপ'জ সেই ব্যক্তিজনে ডকাইতি যোনে কৰিছিলে, তেওঁক এতিয়া CRPC সেই প্ৰচিডিঅ'সমূহত লৈ যোৱা হৈছে, কোৰ্টত হিয়াৰিং কৰি আছে। এই যে কিছুমান উইটনেছ দিব যে প্ৰুফ কৰিছে যে তেওঁৱে আচলতে জড়িত হৈ আছে, কাৰণ আমি ইয়াত হাতৰ ছাপ দেখিছোঁ, ফিংগাৰ প্ৰিণ্টছ গম পাইছোঁ, ৰাইট? চ' সেইবিলাক ক'ত পৰিব? এভিডেন্স এক্টৰ অন্তৰ্গতত পৰিব। চ' সেইখিনি ডিফাইন কৰে যে প্ৰকৃততে সেই ব্যক্তিজনে আচলতে একিউজ হয়, ৰাইট? চ' ইট ডিফাইনছ ডেট কনষ্টিটিউট এডমিজিবল এভিডেন্স এণ্ড ষ্টেণ্ডাৰ্ডছ অফ প্ৰুফ, ৰাইট? ইয়াত যদি আমি কি এক্সপেক্টছসমূহ চাওঁ, যেনে ধৰক ৰিলেভেন্স অফ দ্য এভিডেন্স, চ' অনলি ৰিলেভেণ্ট এভিডেন্স ইজ এডমিচিবল ইন দ্য কোৰ্ট, ৰাইট? অৰেল আৰু ডকুমেণ্টাৰী এভিডেন্স থাকে, চ' বহুত টাইপ অফ কনচিডাৰ কৰা হয় উইথ স্পেচিফিক ৰুল ফৰ ইচ। তাৰপিছত বাৰ্ডেন অফ প্ৰুফ, দ্য পাৰ্টি মেকিং আ ক্লেইম মাষ্ট প্ৰভাইড এভিডেন্স টু ছাপৰ্ট ইট। চে ছাপ'জ দুজন ব্যক্তি আছে, হয়নে? চ' এই ব্যক্তিজনে কৈছে যে এজন A হয়, এজন B হয়, যে এই ব্যক্তি B জনে তেওঁক ফৰ্জাৰী কৰিছে, তেওঁ ফ্ৰড কৰিছে। চ' দিছ পাৰ্চন নিডছ টু প্ৰভাইড দ্য প্ৰুফ যে য়েছ দিছ পাৰ্চন B, এই মানুহজনে আচলতে তেওঁক ফৰ্জাৰীসমূহ কৰিছে, ৰাইট? তেওঁ লগত আছে, প্ৰপাৰ্টি লগত এনেকুৱা ধৰণৰ কাম কৰিছে, হয়নে? চ' সেই বাৰ্ডেন অফ প্ৰুফজন A দিব লাগিব, ৰাইট? চ' এনেকুৱা ধৰণৰ আচলতে এছপেক্টছসমূহ থাকে আণ্ডাৰ ইণ্ডিয়ান এভিডেন্স এক্ট, ৰাইট? এতিয়া আহোঁ মূল প্ৰভিজনছবিলাকলৈ। যিহেতু নতুন বিলসমূহ আনিছে, নতুন প্ৰভিজনছ আছে, আৰু এই প্ৰভিজনছখিনি ডাইৰেক্টলি মই PRSৰ পৰা লৈছোঁ, ৰাইট? চ' এইকাৰণে এইখিনি বহুতখিনি ৰিলেভেণ্ট হয়। So, offenses against the body. ইয়াত যদি চাওঁ, IPC criminalizes acts such as murder, abetment of suicides, assault causing grievous hurt. যিটো ভাৰতীয় ন্যায় সংহিতাত ছেকেণ্ড বুলিও কোৱা হয়, BNS2, আমি যেনেকৈ IPC শ্বৰ্ট ফৰ্মত কওঁ, এতিয়া আপোনালোকে BNS বুলিও ক'ব পাৰে, ৰাইট? চ' ৰিটেইনছ দিছ প্ৰভিজন, চ' এই প্ৰভিজনছখিনি এতিয়াও আছে, লগতে নতুন কিছুমান অফেন্সেছসমূহ এড কৰি দিছে, যেনে ধৰক অৰ্গেনাইজ ক্ৰাইম, দেখিছেনে? অৰ্গেনাইজ ক্ৰাইম, লগতে টেৰৰিজিম এণ্ড মাৰ্ডাৰ অৰ গ্ৰিভিয়াছ হাৰ্ট বাই গ্ৰুপ অন চাৰ্টেইন গ্ৰাউণ্ডছ, ৰাইট? চ' এই নতুন অফেন্সেছসমূহ এড কৰি দিয়া হৈছে। লগতে ছেক্সুৱেল অফেন্সেছ এগেইনষ্ট ৱুমেন যদি আমি চাওঁ, IPC criminalizes acts such as rape, voyeurism, stalking and insulting the modesty of women. So BNS2 এইখিনিও ৰিটেইন কৰিছে। লগতে it increased the threshold for victim to be classified as a major in case of gang rape from 16 to 18. So আগতে খুব এনেকুৱা ইছ্যু হৈছে, এতিয়া নিৰ্ভয়া কেছতো কিছু মাইনাৰ্ছ জড়িত হৈ আছিলে, ৰাইট? চ' এই মাইনাৰ্ছ হৈও যে ইমানখিনি ঘৃণনীয় অপৰাধ কৰিছিলে, হয়নে? চ' সেইটোত মেচুৰিটি এটা দেখাইছে, সি কোনটো লেভেলত, যদিও বয়স কম কিন্তু মেচুৰিটিটো একেবাৰে এডাল্টৰ নিচিনা, হয়নে? চ' এতিয়া সেই প্ৰভিজনটো অনা হৈছে যে মাইনৰ হিচাপে নহয়, যদি এনেকুৱা হিনিয়াছ ক্ৰাইমৰ লগত জড়িত, চ' এজ এ মেজৰে তেওঁলোকক ক্লাছিফাইড কৰা হ'ব, ৰাইট? চ' ইট অলছ' ক্ৰিমিনেলাইজেছ ছেক্সুৱেল ইণ্টাৰক'ৰ্ছ উইথ এ ৱুমেন বাই ডিচিটফুল মিনছ অৰ মেকিং ফল্ছ প্ৰমিছ। ফল্ছ প্ৰমিছ ফৰ ইনষ্টেঞ্চ, হয়তো এগৰাকী মহিলাক যদি কোৱা হয় মই আপোনাক বিয়া পাতিম, চ' সেইটো অকণমান ফল্ছ হোপ দি যদি এনেকুৱা ছেক্সুৱেল ইণ্টাৰক'ৰ্ছত তেওঁক আবদ্ধ কৰায়, তেতিয়াও আচলতে ক্ৰিমিনেলাইজ কৰা হ'ব, ৰাইট? কিন্তু ইয়াত যদি আমি ইছ্যুজ চাওঁ, যিটো চাওক মেৰিটেল ৰেপ ইত্যাদি, সেইখিনি কিন্তু এড্ৰেছ কৰা হোৱা নাই, ৰাইট? চ' এইবিলাক আহিবলগীয়া দিনবিলাকত আমি গম পাম যে কেনেকৈ এইখিনি আগবাঢ়ে। বাৰু যি কি নহওক, ছেডিশ্যনৰ ক্ষেত্ৰত যদি আমি চাওঁ, জাষ্ট মই অলপ আগতে কৈছোঁ ছেডিশ্যন কি হয়, যেতিয়া এগেইনষ্ট দ্য ষ্টেট কিছুমান ইগনাইট কৰা হয়, ৰাইট? টু ৰিবেল এগেইনষ্ট দ্য ষ্টেট, ডেট ইজ ছেডিশ্যন। চ' 124 আছিলে, সেইটোতে চেঞ্জ কৰা হৈছে। দ্য BNS2 ৰিমুভ দি অফেন্স অফ ছেডিশ্যন, ৰাইট? চ' ছেডিশ্যনৰ অফেন্সটোতে ৰিমুভ কৰিছে। Instead, penalizes the following. So, exciting or attempting to excite taxation, armed rebellion, and subversive activities, encouraging feeling of separatist activities, endangering the sovereignty or unity of the integrity of India. These offenses may involve exchange of words or signs, electronic communication, or use of financial means. Alright, so this is important. Alright. তাৰপিছত টেৰৰিজিমৰ ক্ষেত্ৰত চাওক, টেৰৰিজিমৰ কিন্তু ডেফিনেশ্যনটো আমি চাব পাৰোঁ, কাৰণ যদি প্ৰশ্ন সোধে, যিহেতু ইণ্টাৰনেল ছিকিউৰিটি হওক বা ছিকিউৰিটি হওক এটা ছিগনিফিকেণ্ট টপিক হয় GS পেপাৰ 3, চ' ইয়াত আমি এইখিনি কথা উল্লেখ কৰিব পাৰিম যে টেৰৰিজিম ইনক্লুড এন এক্ট ডেট ইণ্টেন্স টু থ্ৰেটেন দ্য ইউনিটি, ইণ্টিগ্ৰিটি, ছিকিউৰিটি অৰ ইকনমিক ছিকিউৰিটি অফ কাণ্ট্ৰি। দেখিছে? চ' এইবিলাক ইম্পৰ্টেণ্ট হয়, পৰাপক্ষত কি ৱৰ্ডছবিলাক মনত ৰাখক, চ' তেনেকৈ আপোনালোকৰ এনচাৰটো ফৰ্ম কৰাত সহায় হ'ব।
লগতে strike terror in people or any section of people in India. Punishment for attempting or committing terrorism includes death or life imprisonment. দেখিছে যদি কোনোবা এজন ব্যক্তি টেৰৰিজম লগত জড়িত হৈ আছে বা attempt কৰিছে বা অলৰেডি কমিট কৰিলে সো তেওঁলোকক কেনেকুৱা ধৰণৰ পানিশমেন্ট দিয়া হ'ব death or life imprisonment with a fine if it results in death of a person or imprisonment with between 5 years and life and a fine. Alright, so এনেকুৱা ধৰণৰ provisions লৈ অনা হৈছে আৰু লগতে যিহেতু মই কৈছো organized crime ৰ ক্ষেত্ৰত so organized crime includes offense such as kidnapping কাৰণ আগতীয়াকে কিছুমান crime আচলতে heat of the moment ত হৈ যায় right so নিজক বচাবলৈ আহোঁতে ক'বাত হয়তো পাথৰ মাৰি দিলে মানুহজন মৰি থাকিলে right so এটো হিট অফ দা মোমেন্টত হৈ যায় কিছুমান থাকে অৰ্গেনাইজ ক্ৰাইম আগতীয়াকে পুৰা চালি জাৰি চাই লয় এটা ফাউণ্ডেশ্যন এটা বনাই লয় এটা ব্লুপ্ৰিন্ট এটা লৈ লয় যে এক্স্যাক্টলি কেনেকে হে ক্ৰাইমটো তেওঁলোকে কন্ডাক্ট কৰিব right so that is called organized crime so ইয়াত ধৰক কিডন্যাপিং কৰিলে extortion contract killing and land grabbing financial scam cyber crime carried out on behalf of a crime syndicate attempting or committing organized crime will be punishable with death or life imprisonment দেখিছে death or life imprisonment পাব পাৰে লগতে fine of 10 lakh if results in death of a person or imprisonment between 5 years and life and a fine of at least 5 lakh rupees alright so এইখিনি আমি গম পালো লগতে mob lynching very important আমাৰ অসমত আপোনালোকে দেখি কৈছে চাগে কিমান বাৰ আসলে mob lynching ৰ ইনসিডেন্স হৈছে হয়নে অভিনীল হক বা জুৰহাটৰ হে কেছটোৱে নহক কিয় কিন্তু সেই ক্ষেত্ৰত ন্যায় দিয়াত কিয় অসুবিধা হৈ আছে কাৰণ আমাৰ প্ৰপাৰ প্ৰভিজনছ নাছিলে যদিও মাৰ্ডাৰ হৈছে যিহেতু ইমানখিনি মানুহ লগতে জড়িত হৈ আছে কেনেকে কাক কোনটো ডিগ্ৰীত শাস্তি দিব হেতু আসলে কমপ্লেক্স হৈ উঠিছিলে ৰাইট সো যি এতিয়া নতুনকে প্ৰভিজন আনিছে দ্যাট ইজ এবাউট মব লিঞ্চিং ভেৰি ইম্পৰ্টেন্ট সো BNS2 adds murder or grievous hurt by 5 or more people on specific ground as an offense দেখিছে so this ground includes race caste, sex, language, or personal belief. The punishment for such murder is life imprisonment or death. Alright, so এতিয়া পৰা mob lynching ইত্যাদি যদি হয় তেতিয়া এই নতুন প্ৰভিজনৰ অন্তৰ্গতে গুটে প্ৰসিডিউৰখিনি আগবাঢ়িব alright কিন্তু এটো কথাই হল যে যেহেতু অভিনীল হতৰ কেছটো 1 জুলাই পূৰ্বেই হৈ গৈছিলে right so তেওঁলোকক এতিয়া ওল্ড প্ৰভিজনৰ মতে জাস্টিস দিবলৈ চেষ্টা কৰি আছে আজিলৈকেও হয়তো প্ৰপাৰলি জাস্টিস পোৱা নাই alright so এইবিলাক অকমান কথা থাকি যায় বাৰু যি কি নহক আৰু লগতে ৰুলিংছ অফ দি সুপ্ৰিম কোৰ্ট যিহেতু সুপ্ৰিম কোৰ্টে কিছুমান ডিক্ৰিমিনেলাইজ কৰিছে যেনে ধৰক আৰ্টিকল 377 সো হেখিনি আসলে ইয়াত লৈ লোৱা হৈছে দ্য BNS to conforms to some decisions of the Supreme Court this include omitting adultery as a offense and adding life imprisonment as one of the penalties in addition to the death penalty for murder or attempt to murder by a life convict right so এখিনি কৰা হৈছে আৰু যদি আমি ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা কথা চাও সো ইয়াত কমিউনিটি সাৰ্ভিস ডিফাইন কৰা হৈছে সো এটো কি হয় আন্ডাৰ সেকশন 23 work which the court may order a convict to perform as form of punishment that benefits the community all right so for which he shall not be entitled to any remuneration right so he community service ok define kora hoise so he khetrot a magistrate or first or second class can be specifically empowered to impose this punishment to encourage a more reparative approach to minor crimes hoine so kisman hoyto manuhe minor crime koi dibo pare so he punishment karone ki kora hoy community service koi dia hoy যে এইখিনি বৃদ্ধ লোকসকলক কেয়াৰ ল'ব লাগিব বা যি হওক সেইটো আসলে কমিউনিটি সাৰ্ভিস হিচাপে দিয়া হয় হয়নে সো এটো মনত থৈ দিব এটো নতুনকে এটা ডেফিনিশন দিয়া হৈছে কোনো ধৰণৰ ৰিমিউনাৰেশন নাপায় অলৰাইট সো হেতু বেনিফিট কৰা হ'ব কমিউনিটিত লগতে হ্যান্ডকাফিংৰ কথা কৈছে it should be restricted to select heinous crimes like rape and murder instead of extending to uses to the person who have been accused of committing economic offense all right so এইবিলাক কিন্তু prelims perspective যথেষ্টখিনি ইম্পৰ্টেন্স কঢ়িয়াই আনে যে হ্যান্ডকাফিং দেখিছে ন কাবা হয়তো কোনবা
ক্ৰাইম কৰিছে তেওঁক একেবাৰে হেণ্ডকাফ লগাই কিনি লৈ যোৱা হয় চ' এতিয়া সেই হেণ্ডকাফটো ইট ইজ লিমিটেড অৰ ৰেষ্ট্ৰিক্টেড টু হিনিয়াছ ক্ৰাইমছ অনলি যেনে ধৰক ৰেপ বা মাৰ্ডাৰ চ' আগতে ধৰক ইকনমিক অফেন্সেছ কৰাৰ কাৰণেও হয়তো হেণ্ডকাফ লগাইছিলে এতিয়া নোৱাৰিব চ' ইন আনাডাৰ significant change the power of the police to use handcuff has been expanded beyond the time of arrest to include the stage of production before the court as well alright আৰু preventive detention powers যদি চাওঁ the detained person must be produced before the magistrate or released in petty case within 24 hours ঠিক আছে so অকমান টাইম লিমিটটো লগাই দিয়া হৈছে which is important আৰু যদি আমি ভাৰতীয় সাক্ষ্য সেকেন্ড 2023 চাওঁ যিটো এভিডেন্স এক্ট so admissibility of electronic evidence চাওক অতীতৰ যেতিয়া ব্ৰিটিছসকলে আনিছিলে সেই সময়ছোৱাত যেনেকুৱা ধৰণৰ আমাৰ পৃথিৱীখন আছিলে তাৰ তুলনাত আজি পৃথিৱীখন বহুত বেছি আগবাঢ়ি গ'ল হয়নে উই হেভ ছ' মাছ টেকনলজিকেল আপগ্ৰেডেশ্যন এডভান্সমেণ্ট সেই ক্ষেত্ৰত সেইখিনি এলাইন কৰাতকৈ আমাৰ এভিডেন্স একসমূহ আনিব লাগিব ৰাইট চ' ছেকশ্যন 61 of the original bill allowed the admissibility of the electronic evidence by underscoring that an electronic record shall have the same legal effect as the paper record alright so এটা electronic means to আমি evidence সমূহ আগবঢ়াব পাৰিম which will have the same legal effect as a paper record so this provision has now been revised to state that admissibility of an electronic record is subject to section 63 so আগতে পৰা গৈছিলে হেতু আসলে under corresponding requirement of the certificate এটা certificate উলাব লাগিছে under section 65B of the Indian Evidence Act so একেখিনিয়ে আছে but এতিয়া হি সেকশনটো হলনি কৰি দিয়া হৈছে that is 63 right হেতু মনত ৰাখিব লগতে জইন্ট ট্ৰায়ালছৰ এটা প্ৰভিজন আনিছে so a joint trial refers to a trial of more than one person for the same offense নহবা এজনকে ট্ৰায়াল কৰি থাকুনতে বহুত সময় যায় বাৰ্ডেন হৈ পৰে so এটা কি হ'ব জইন্ট ট্ৰায়ালছ কৈ দিব হয়নে so এটা নতুন প্ৰভিজনছ আনিছে So the BSB2 adds an explanation to this provision. It states that a trial of multiple person where an accused has absconded or has not responded to an arrest warrant will be treated as a joint trial. Alright? এছক আমি যদি overall জিছ এটা ললম কাৰণ এইটো বহুত ডাঙৰ এটা তিনিখনকৈ নতুন ক্ৰিমিনেল লজ যিহেতু আনিছে বহুতখিনি প্ৰভিজনছ আছে গোটেইখিনি আমি আসলতে ইয়াত দিয়াটো ইমান সম্ভৱ নহয় বহুত সময় লাগি যাব বাট থুলমূলকে আমি ইম্পৰ্টেণ্ট যিমানখিনি প্ৰভিজনছ আছে সেইখিনি চালো আৰু লগতে এইখিনিও চাই লওঁ নতুন কিছুমান প্ৰভিজন আনিছে যেনে ধৰক জিৰ' এফআইআৰ আৰু ইফ আই কেন ৰিমেম্বাৰ জিৰ' এফআইআৰ এবাৰ মণিপুৰত অনা হৈছিলে হয়নে চ' তেনেকেও খুব নিউজত আছিলে এইবিলাক কিন্তু জানি থোৱাটো ভাল চ' এই প্ৰভিজনটো অনা হৈছে চ' ইয়াত কি হ'ব allowing filing of a first information report that is FIR at any police station regardless of jurisdiction হয়তো কোনবা এখন পুলিচ ষ্টেচনৰ অন্তৰ্গত যিমানখিনি নিজৰ তেওঁলোকৰ ক্ষমতাত থাকে যে সেই এৰিয়াটোতহে তেওঁলোকৰ নিজৰ জুৰিছডিকশ্যন চলিব বাট সেই ক্ষেত্ৰত তাৰ যদি কিছুমান ইণ্টাৰনেল ডিষ্টাৰ্বেন্স ইত্যাদি চলি থাকে চ' বেলেগ এখন পুলিচ ষ্টেচনতো আসলে এফআইআৰ এটা তা দাখিল কৰিব পৰা যায় ৰাইট লগতে অনলাইন ৰেজিষ্ট্ৰেশ্যন চ' অফ পুলিচ কমপ্লেইনছ এণ্ড মেণ্ডেটৰী ভিডিঅ'গ্ৰাফি অফ দ্য ক্ৰাইম অলৰাইট চ' অনলাইন যেতিয়া আমি এফআইআৰ ইত্যাদি দিওঁ চ' সেই যে আমিতো এনেই হাৱাতে দি দিব নোৱাৰোঁ কেতিয়াবা হয়তো মানুহে এনেই মিছ ইউজ কৰিব পাৰে চ' সেই ক্ষেত্ৰত ভিডিঅ'গ্ৰাফি অফ দ্য ক্ৰাইম ইজ ভেৰি এছেঞ্চিয়েল ডেট ইজ মেণ্ডেটৰী অলৰাইট চ' এ পাৰ্চন কেন নাও ৰিপৰ্ট ইনচিডেণ্টছ বাই ইলেক্ট্ৰনিক কমিউনিকেশ্যন উইদাউট দ্য নিড টু ভিজিট আ পুলিচ ষ্টেচন লগতে জাজমেণ্ট ইন দ্য ক্ৰিমিনেল কেছেছ হেজ টু কাম উইদিন 45 ডেজ দেখিছে বাৰে বাৰে টাইম লিমিট কিন্তু লগাই দিয়া হৈছে তাৰপিছত আমি মব লিঞ্চিং এইবিলাকতো চালোৱে ফলছ প্ৰমিছ অফ মেৰেজ সেইবিলাক আমি চালোঁ তাৰপিছত গেং ৰেপ of minors ইত্যাদি লগতে statement of a woman rape victim will be recorded by a woman police officer right so women rape victim যিমানখিনি statement থাকিব সেইখিনি women police officer চাব লাগিব আৰু in the presence of her guardian or relative death sentence or life imprisonment for the gang rape of a minor সেইখিনি চাব লাগিব sedition এতিয়া ৰিপ্লেস কৰি দিয়া হৈছে with taxation or act against the country's sovereignty unity and integrity right so এইখিনি মনত ৰাখিব ইম্পৰ্টেন্ট হয় কিন্তু ইয়াত কিছুমান কনসাৰ্নস কোৱা হৈছে সেইখিনি আমি জানি থোৱাটো ভাল আৰু চাওক যোৱা বছৰ APSC মেইনছৰ সুধিছিলে যে ভাৰত আৰু জাৰ্মানীৰ মাজত
কি পাৰ্থক্য আছে when it comes to right to privacy, right? So এই ক্ষেত্ৰত কিবা হয়তো কম্পেয়াৰ কৰিবলৈ দিব পাৰে, so আমি সেইখিনি জানি থোৱাটো ভাল। So concerns to প্ৰথমতে চাই লওঁ। So in the year 2014 Supreme Court recognized that electronic records are susceptible to the tampering and alteration. So আজিকালি দেখিছে AI আহি গৈছে, মানুহে ধৰিবই নোৱাৰে যে এইটো সঁচা নে মিছা, হয়নে? So সেইখিনি যদি নিখুঁতকে যদি এনেকুৱা ধৰণৰ টেম্পাৰিং ইত্যাদি কৰে সেইবিলাক অসুবিধা হৈ পৰিব। লগতে the Standing Committee on the Home Affairs 2023 noted the importance of safeguarding authenticity and integrity of electronic and digital record as they are prone to tampering. এইবিলাক কথাও আচলতে PRSত মেনশ্যন আছে। অলৰাইট, চ' এই ক্ষেত্ৰত আমি যদি চাওঁ ইউৰোপিয়ান ইউনিয়নে কেনেকুৱা ধৰণৰ তেওঁলোকৰ proposal to anise with respect to evidence and electronic evidence, right? So in the European Union, the draft directive proposal for a mutual admissibility of evidence and electronic evidence in the criminal proceeding aims to establish uniform minimum standards, for the use of electronic evidence, yet mandating the use of electronic evidence only if there is sufficient evidence that is not being manipulated or forged, right? তেতিয়া সেইখিনি লাগু হ'ব। লগতে ensuring that evidence is sufficiently secured against manipulation from time of production to the chain of custody, হয়নে? সো এইখিনি পুৰা ধুনীয়াকৈ প্ৰটেক্ট কৰি ৰাখিব লাগিব, সিকিউৰ কৰি ৰাখিব লাগিব। লগতে ৰিকুৱাৰিং দ্য ইনভলভমেণ্ট অফ IT এক্সপাৰ্ট, বিকজ যেতিয়া সেই এভিডেন্সটো প্ৰভাইড কৰিব, হয়নে? চ' সেইখিনি চালি জাৰি কোনে চাব? IT এক্সপাৰ্টছে চাব যে এইটো টেম্পাৰিং হৈছে, এইটো অৰিজিনেল নহয়। চ' ইট ইজ ভেৰি ইম্পৰ্টেণ্ট। আমি এইখিনি প্ৰভিজনৰ কথাও ক'ব পাৰোঁ, এইখিনি লাগু কৰিব পাৰে বা ৱে এহেডত দিব পাৰোঁ যদি আমাক প্ৰশ্ন সোধে। অলৰাইট, চ' এতিয়া বেছ অন দিছ টপিক এটা প্ৰিলিমছ পাৰ্চপেক্টিভ প্ৰশ্ন আগবঢ়োৱা হৈছে। কাইণ্ডলি কুৱেশ্যনটো এটেম্প কৰক আৰু ইয়াৰ শুদ্ধ উত্তৰটি আমাৰ কমেণ্ট ছেকশ্যনত জনাওক। লগতে মেইনছ পাৰ্চপেক্টিভো এটা প্ৰশ্ন অনা হৈছে, এইখিনিও আপোনালোকে প্ৰেক্টিছ কৰি চাব পাৰে। অলৰাইট, মুভিং ফৰৱাৰ্ড, আমাৰ নেক্সট টপিকটো লোৱা হৈছে PIB পৰা, ইণ্ডিয়াছ গ্ৰীণ এনাৰ্জি ট্ৰানজিশ্যন, উইচ ইজ এ ভেৰি ছিগনিফিকেণ্ট টপিক। GS পেপাৰ 2 গভৰ্ণমেণ্ট পলিচিজ, GS পেপাৰ 3 ক্ষেত্ৰত বা GS পেপাৰ 5তো আমাক সুধিব পাৰে। Alright, so first current context to বুজো। The World Bank has approved a second round of $1.5 billion in financing to help India accelerate the development of low carbon energy. Alright, so হয়তো আমাক এনেকুৱা প্ৰশ্ন সুধি দিব পাৰে যে ভাৰতে নেট জিৰ' ল'বলৈ কেনেকুৱা ধৰণৰ ইনিচিয়েটিভ আনিছে বা পঞ্চামিত ষ্ট্ৰেটেজিখিনি ৰিয়েলাইজ কৰিবলৈ কেনেকুৱা ধৰণৰ কেনেকৈ আগবাঢ়িছে। চ' এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে ৱৰ্ল্ড বেংকো কেনেকৈ আমাক হেল্প কৰিছে, ৰাইট? চ' এইবিলাক মনত ৰাখিব যে কিমান এমাউণ্ট দিছে। চ' এনচাৰটো দিলে বহুত যথেষ্টখিনি আচলতে কনক্ৰিট হৈ উঠিব। চ' ইয়াৰ বিষয়ে যদি আমি চাওঁ, যোৱা বছৰ জুন 2023 প্ৰায় ৱৰ্ল্ড বেংকে আমাক $1.5 billion প্ৰভাইড কৰিছিলে ফৰ দ্য ফাৰ্ষ্ট ল' কাৰ্বন এনাৰ্জি প্ৰগ্ৰেমেটিক ডেভেলপমেণ্ট পলিচি অপাৰেশ্যন। অলৰাইট, চ' আমাক ট্ৰানজিশ্যন কৰাত সহায় কৰি আছে ৱৰ্ল্ড বেংকে, দেখিছেনে? চ' এইখিনি কথা আমি ক'ব পাৰোঁ। The fresh funding is expected to help India expand its green hydrogen production. So এটা যিহেতু $1.5 billion আকৌ আমি পালোঁ in the second round. So সেইটোৱে আমাক ক'ত হেল্প কৰিব? To expand our green hydrogen production and boost mobilization of finance for low carbon investment. Alright? এতিয়া যদি আমি ইণ্ডিয়াছ গ্ৰীণ এনাৰ্জি ট্ৰানজিশ্যনটো চাওঁ, চ' ইণ্ডিয়া ইজ ওৱান অফ দ্য ৱৰ্ল্ডছ ফাষ্টেষ্ট গ্ৰ'য়িং ইকনমিজ, ফেচেছ ক্ৰিটিকেল চেলেঞ্জেছ ইন বেলেঞ্চিং ইকনমিক গ্ৰ'থ উইথ দ্য এনভাইৰনমেণ্টেল ছাষ্টেইনেবিলিটি। চ' আপোনালোকে এইটো জানে যে এখন ইকনমি কেনেকৈ আগবাঢ়ে, প্ৰথমতে এগ্ৰিকালচাৰ এক্টিভিটিজ কৰে, তাৰপিছত মেনুফেকচাৰিঙত যায়, তাৰপিছত ছাৰ্ভিচ। চ' ছাৰ্ভিচত যেতিয়া যায় সেইখন আমি ডেভেলপ কাণ্ট্ৰি হিচাপে মানি চলিব পাৰোঁ, কাৰণ তাত অকণমান ধৰক ইমানকৈ পলিউশ্যন ইত্যাদি নহয়, হয়নে? কাৰণ তেওঁলোকে অলৰেডি ছাষ্টেইনেবল হৈ গৈছে, তেওঁলোকে ফাইনেন্সিয়েলি চাউণ্ড হৈ গৈছে। চ' যিমানখিনি তেওঁলোকক ৰিচ'ৰ্চেছসমূহ লাগে তেওঁলোকে আউটচ'ৰ্চ কৰে বেলেগ এনেকুৱা ডেভেলপিং কাণ্ট্ৰিজত, তাত মেনুফেকচাৰিং ইত্যাদি কৰে। চ' সেই ক্ষেত্ৰত যিহেতু ভাৰতে আত্মনিৰ্ভৰ ভাৰত কৰিব চাই আছে, চ' ডিফেন্সতো আমি নিজেই ৰিলায়েণ্ট হ'ব বিচাৰিছোঁ, ছেল্ফ ৰিলায়েণ্ট হ'ব বিচাৰিছোঁ। চ' সেই ক্ষেত্ৰত যে এইটো টোটেলি আচলতে আমি আঁতৰাই দিবই নোৱাৰোঁ যে আমাক এনাৰ্জি লাগিবই, হয়নে? চ' সেইবিলাক কণ্ট্ৰাডিক্ট হৈ পৰিছে। আনহাতে আমি এনভাইৰনমেণ্টেল ছাষ্টেইনেবিলিটিৰ কথাও চাব লাগিব, এইফালে আমাৰ ইকনমিক গ্ৰ'থৰ কথাও চাব লাগিব। চ' SDI ইণ্ডেক্সটো যদি আমি বঢ়াব লাগে, চ' সেই ক্ষেত্ৰত আমাৰ 4 times
আজিৰ দিনত যিমানখিনি এনাৰ্জি কনজাম্পশ্যন কৰি আছোঁ পাৰ কেপিটা এনাৰ্জি কনজাম্পশ্যন সেইটো 4 টাইমছলৈকে বৃদ্ধি কৰিব লাগিব সেইটোৱে কি বুজাইছে আমাক আৰু বেছি এনাৰ্জি লাগিব আৰু যিহেতু ইমান বেছি গৰম ইত্যাদি পৰিছে ক্লাইমেট চেঞ্জৰ ফলত বহুতে এচি ইত্যাদি লৈ আছে তাৰ ফলতো বহুত বেছি এনাৰ্জি আমাক দৰকাৰ হৈছে দেখিছেনে চ' আনহাতে আমি একেবাৰে ডেভেলপ কাণ্ট্ৰি হ'ব বিচাৰি আছোঁ আনহাতে আমি যদি এনভাইৰমেণ্টেল ছাষ্টেইনেবিলিটিও চাওঁ সেইখিনিও তল পৰি আছে ৰাইট যদিও আমি যথেষ্টখিনি কাম কৰিয়ে আছোঁ এই সন্দৰ্ভত এতিয়া সেই ট্ৰানজিশ্যন কৰাত আমাৰ আচলতে যথেষ্টখিনি হেল্প লাগে ৰাইট চ' সেই গেপটো কোনে ফুলফিল কৰি আছে এনেকুৱা ৱৰ্ল্ড বেংকে ৰাইট চ' ৱৰ্ল্ড বেংকে এতিয়া 1.5 বিলিয়ন লোকে দিছে চ' এইখিনি আমি জানি থৈ দিয়াটো ভাল চ' চেণ্ট্ৰেল টু দ্য চেলেঞ্জ ইজ দ্য ট্ৰানজিশ্যন ফ্ৰম কনভেনশ্যনেল ফচিল ফুয়েল টু ক্লিন ৰিনিউবল এনাৰ্জি চ'ৰ্চেছ ৰাইট চ' এতিয়া যদি আমি চাওঁ কোলৰ পৰাই প্ৰায় 80% অফ আৱাৰ ইলেক্ট্ৰিচিটি ইজ বিং প্ৰডিউচ ফ্ৰম দ্য কোল ইটছেল্ফ দ'জ ফচিল ফুয়েলছ এতিয়া যদি আমি ক্লিন এনাৰ্জি ল'ব লাগিব আমাৰ চ'লাৰ এনাৰ্জি ল'ব লাগিব ৰিনিউবল এনাৰ্জিছবিলাক ল'ব লাগিব হাইড্ৰজেন সেইবিলাকত বহুত বেছি হাই কষ্টৰ প্ৰয়োজন হয় ৰাইট চ' সেইখিনি আচলতে যদি আমি গোটেই কষ্টটো ইয়াতে লগাই দিওঁ বাকী ইকনমিখনৰ কি হ'ব ৰাইট চ' গোটেইখিনি আমাৰ মেইনটেইন কৰিব লাগিব চ' দিছ শ্বিফ্ট ইজ নট merely a trend but a necessity driven by global environmental concern energy security and economic imperatives so India is pursuing green energy in various sectors including electricity industry transport agriculture cooking etc right so এতিয়া যদি আমি প্ৰেজেন্ট ষ্টেটাছ চাওঁ যিহেতু মই কৈছোঁ বহুতখিনি ডাটা পাম এইখিনি হৈছে সেই ডাটাসমূহ আপোনালোকে পুৰা ধুনীয়াকৈ হেণ্ডি কৰি ৰাখক বা লিখি ৰাখক যিহেতু APSC মেইনছত আহিছে আপোনাৰ ইয়াৰ পৰা বহুতখিনি হেল্প আহিব So India stands fourth globally in the renewable energy installed capacity, including large hydro, fourth in wind power capacity, and fifth in solar power capacity as per REN 21 renewables, that is 2024 global status report. দেখিছে so very important এইটো কবা লিখি ৰাখক বহুত সহায় হ'ব আৰু লগতে India saw the highest year-on-year growth in renewable energy additions of 9.83% in the 2022 দেখিছে so আমি প্ৰত্যেক বছৰত আমি new high লৈ আছো that is very impressive আৰু the installed solar energy capacity has increased by 30 times in the last 9 years and stand at 84.27 gigawatt as of May 2024 একেবাৰে recent data হয় বহুত significant হয় right so এইখিনি যেতিয়া আপোনালোকে ডাটা সমূহ প্ৰভাইড কৰিব বাকি কম্পিটিটৰ্স সকলতকৈ আপোনাৰ এনসাৰটো বহুত বেছি এনহান্স হৈ পৰিব আৰু লগতে India has been ranked 63rd on the global energy transition index released June 2024 by the World Economic Forum alright so এইখিনি প্ৰেজেন্ট ষ্টেটাছ হয় মনত থৈ দিব ইনিশিয়েটিভ যদি আমি চাওঁ ভাৰতে কেনেকুৱা ধৰণৰ ইনিশিয়েটিভছ সমূহ আনিছে India has been bold action to develop a domestic market for green hydrogen so green hydrogenৰ ক্ষেত্ৰত আমি আগতেও বহুতবাৰ ডিসকাস কৰি আছো right so underpinned by rapidly expanding renewable energy capacity আৰু আমি ভাৰতক এখন green hydrogen hub হিচাপে establish কৰিব বিচাৰি আছো যাতে আমাৰ future exportও আমি কৰিব পাৰো alright so first tenders under national green hydrogen mission incentive scheme have demonstrated significant private sector interest alright so permitting foreign direct investment ana hoise up to 100% দেখিছে 100% so this is important from the prelims point of view as well right so under the automatic route for the renewable energy projects our launch of schemes such as pradhan mantri kisan urja suraksha evam utthan mahaviyan that is PM kusum আৰু আপোনালোকে মোক জনাওক যে আৰু নতুনকৈ এটা আনা হৈছিলে regarding solar power energy হেতু কি স্কিম হয় let us know in the comment section alright আৰু পঞ্চামৃত strategy লৈ আনা হৈছিলে right so পঞ্চামৃত strategy COP26 ত আমাৰ ভাৰতে announce কৰিছিলে so সেই সন্দৰ্ভত যেনেকুৱা ধৰণৰ provisions আছে সেইখিনি আমি achieve কৰিবলৈ চেষ্টা কৰি আছো আৰু লগতে আপোনালোকে মোক জনাওক যে অসমে কেনেকুৱা ধৰণৰ ইনিশিয়েটিভছ খিনি এডপ্ট কৰিছে যাতে আমি এনভাইৰনমেন্টেল সাস্টেইনেবিলিটিও মেইনটেইন কৰিব পাৰো লগতে আমাৰ যিমানখিনি পঞ্চামৃত ষ্ট্ৰেটেজি কৰা হৈছিলে হে এনাউন্স কৰা হৈছে সেইখিনি এচিভ কৰিবলৈ অসমে কেনেকুৱা ধৰণৰ ইনিশিয়েটিভছ খিনি আনিছে do let us know in our comment section below alright so India has implemented various measures including waiver of transmission system charges for interstate solar wind power sales establishing renewable power purchase and creating ultra mega renewable energy park alright so based on this topic eta mains perspective প্ৰশ্ন আগবঢ়া হৈছে হেখিনি আপোনালোকে প্ৰেক্টিস কৰি চাব পাৰে বহুতখিনি ইম্পৰ্টেন্স আছে হেনকা ধৰণৰ প্ৰশ্ন সুধিব পাৰে alright ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলৈ
এই ভিডিঅ'টোৰ তলত যিটো ডেছক্ৰিপশ্যন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে অলৰাইট সো এইখিনিয়ে আছিলে আজি আমাৰ টপিক সমূহ আই হোপ ইট ইজ বেনিফিচিয়েল আৰু আপোনালোকৰ যদি কিবা ফিডবেক বা কিবা ডাউট থাকে আমাক কমেন্ট সেকশনত দিবলৈ নাপাহৰিব টিল দেন বাই বাই